প্রথমেই শুনক এটা অডিওতে। নবম শ্রেণীর এগৰাকী ছাত্রীয়ে শিক্ষকক অবগত কৰিছে কিছুমান তথ্য, মোক মহাই ধর্ষণ কৰিছে, মাক খোৱাৰ পিছতো কোনো ব্যৱস্থা লোৱা নাই। মহাই বেয়া কথা ক'লে মই মহাক উল্টাকে মাৰো বা কাজিয়া লাগো, কিন্তু তেনেকুৱাত মই নাচি আছো। সি যেতিয়া দৰ্জা মাৰিলে তাৰ পিছত কেনেকুৱা কি কৰিছেতো মই জানো। যেতিয়া সি দৰ্জা দুখ দুটা উপতল মাৰিছে তাৰ পাছত মই জানো মই কি কেনেকুৱা তাত কাম তাৰ হাতত দ্বিতীয় চাগে দাগ আছে। এই অডিঅ'টো DY365 ইতিমধ্যে ফাইল কৰিছে, কিন্তু অডিঅ'তে ফাইল হোৱাৰ পূৰ্বে নবম শ্ৰেণী ছাত্ৰীগৰাকীৰ মাতৃৰ অভিযোগত চন্দ্ৰ ডেকা নামৰ এইজন শিক্ষকক গ্ৰেপ্তাৰ কৰা হৈছিল। আচলতে নবম শ্ৰেণীৰ ছাত্ৰীগৰাকীয়ে চন্দ্ৰ ডেকা নামৰ শিক্ষকগৰাকীক জনাইছিল মহাকে ধৰ্ষণ কৰা বুলি। এই কথা ৰাজহুৱা হোৱাৰ আশংকাত ছাত্ৰীগৰাকীৰ মাতৃয়ে শিক্ষকগৰাকীৰ বিৰুদ্ধে যৌন নিৰ্যাতনৰ অভিযোগ তোলে আৰু ইয়াৰ ভিত্তিতেই শিক্ষকগৰাকীক গ্ৰেপ্তাৰ কৰা হয়। অডিঅ'তে বৃহস্পতিবাৰে ফাইল কৰিছিল DY365। বাতৰি সম্প্ৰচাৰৰ পিছতেই লংকাৰ কাকিত হাহাকাৰ। শুকুৰবাৰে আৰক্ষী থানা ঘেৰাও স্থানীয় ৰাইজৰ। ছাত্ৰীগৰাকীৰ মহাকক গ্ৰেপ্তাৰৰ দাবী। এয়া কাকি আৰক্ষী থানাৰ দৃশ্য। এইদৰে প্ৰতিবাদকাৰীসকলে ছাত্ৰীগৰাকীৰ মহাকক গ্ৰেপ্তাৰ কৰাৰ দাবী উত্থাপন কৰিছে, কিয়নো ছাত্ৰীগৰাকীৰ অডিঅ'টেপত স্পষ্ট হৈছে ছাত্ৰীগৰাকীক ধৰ্ষণ কৰিছিল মহাক। আৰক্ষীয়ে প্ৰতিশ্ৰুতি দিছিল মহাকক গ্ৰেপ্তাৰ কৰা হ'ব। পৰৱৰ্তী সময়ত স্থানীয় ৰাইজ মহাকৰ ঘৰত উপস্থিত হয়, কিন্তু মহাকৰ ঘৰৰ দুৱাৰ বন্ধ। ইতিমধ্যে মহাক তথা পৰিয়ালৰ সদস্যসকলে পলায়ন কৰিছে। লগে লগে প্ৰতিবাদ কৰে স্থানীয় লোকে। চন্দ্ৰডেকাৰ পৰিয়াল এই ঘটনাত অসন্তুষ্ট। বিনা কাৰণত চন্দ্ৰডেকাক গ্ৰেপ্তাৰ কৰা হ'ল বুলি অভিযোগ কৰিছে তেওঁৰ মাতৃয়ে। ছাত্ৰীগৰাকীৰ পৰিয়ালে প্ৰভাৱান্বিত কৰিছে কাকি আৰক্ষী। আৰক্ষীয়ে মহাকৰ বিৰুদ্ধে গোচৰ নোলোৱাৰ অভিযোগ। ৰাইজৰ হেঁচা সত্ত্বেও মহাকৰ ঘৰত উপস্থিত নহ'ল আৰক্ষী। কাকি আৰক্ষীৰ ভূমিকাত সকলোৱে সন্দেহৰ দৃষ্টিৰে চাইছে। কিয় গোচৰ ৰুজু কৰা নাই বুলি প্ৰশ্ন উত্থাপন হৈছে। ছাত্ৰীগৰাকীৰ মাতৃৰ অভিযোগৰ ভিত্তিতেই এজন নিৰ্দোষী শিক্ষকক কিয় গ্ৰেপ্তাৰ কৰিলে বুলি প্ৰশ্ন উত্থাপন হৈছে। লংকাৰ পৰা অৰিন্দম চৌধুৰী, DY365।